ইছলাম ধৰ্মাৱলম্বী লোকসকল হাজাৰ হাজাৰ লোকে সমবেত হৈছে আৰু আচলতে ইস্তমা বুলি ক'লে যে আমাৰ নিজৰ জীৱনটো সংশোধন কৰিবলৈ ৰাইজক আহ্বান জনায় আৰু মই কচুত আহিছোঁ উপস্থিত হৈছোঁ খুব ভাল লাগিছে ভাল পৰিৱেশ ইয়াত প্ৰত্যেকটো বস্তু পৰিপাটিতো কৰিছে আৰু বিশেষকৈ মই মানে আজি ধন্যবাদ জ্ঞাপন কৰিম বিভিন্ন জেগাৰ পৰা মানুহে যিখিনি সহায় সহযোগিতা আগবঢ়াইছে সেইটো বৰ ডাঙৰ এটা মানে মিলা প্ৰীতিৰ উত্তম নিদৰ্শন আৰু চাইছোৱাত বিশেষকৈ বহুত আইত হিন্দু মানুহেও যথেষ্ট হেল্প কৰিছে গতিকে আমি কওঁ যে এনেকুৱা ডাঙৰ ইস্তিমা সভা সমিতিবোৰত আমি সকলোৱে ঐক্যবদ্ধ হৈ পেলাই কাম কৰিব লাগে আৰু আমাৰ মিলা প্ৰীতিৰ যিটো অসমৰ মাজত আমাৰ ভাতৃত্ববোৰৰ এন আজৰি সকলোকে দেখাব লাগে